মিছা অপবাদ কিছুমান মই পবনৰ ঘৰখনৰ ওপৰত দিব পাৰোঁ কেৱল শাৰীৰিক আৰু মানসিক অত্যাচাৰৰ বলি হৈ মই এনেকৈ ঠকা বুলি ক'লে হ'লতো ডমেষ্টিক ভাইলেন্স এইবাৰ সিহঁতৰ ঘৰখনকো এহিকনি দিব লাগিব হ'ব এইবোৰ কথা যাতে শিল্পীয়ে নাজানে ছাৰক নহ'লে ইয়ালৈকে মাতি দিয়া ভাত সাজ খোৱাকো ঘৰলৈ অঁ মাতি দিয়া কি কথা আছে মই যা যোগাৰখিনি কৰোঁ তুমি বজাৰখিনি কৰি আন তনু এইবোৰ কি সুধিছ খুৰাৰ দেখোন তাৰ চাহটোকে সহ্য নকৰে হয় নেকি তেতিয়াহ'লে আপুনি নজনাকৈ হয়তো খুৰাই পলাশৰ লগত সম্পৰ্ক ৰক্ষা কৰি আহিছে কি কিন্তু বস্তুবোৰ দেখোন ধুনীয়াকৈ সজাই থোৱা আছে কিয় মই দেখোন কালি তোমাক কৈছিলোঁ পল্লৱৰ লগত গোটেইবোৰ বজাৰ কৰি মই ৰুমটো ঠিক ঠাক কৰি গৈছোঁ শিল্পী মই দেউতাক দেউতাক হিচাপে মোৰো দায়িত্ব আছে আমাৰ কাৰণে শিল্পীৰ জীৱনটো শেষ হৈ যাবলৈ দিব পাৰি জানো পলাশ কালি তোমাৰ অফিচৰ বছ আহিব বুলি ইমানখিনি ৰন্ধা বঢ়া কৰিলোঁ কি হ'ল তেখেত নাহিল যে কিয় মইতো তেখেতক আহিবলৈ লগ ধৰিছিলোঁ মানে কালি বজাৰ কৰি থাকোঁতে ৰাতি 10 বাজিল ছাৰ ইমান ৰাতি আহিবলৈ ভাল নাপালে পিছত কেতিয়াবা আহিম বুলি কৈছে হ'ব দিয়া পিছত কেতিয়াবা আহিব এবাৰ সময় পালে তেখেতক অলপ ভালকৈ মাতিম তুমি অফিচলৈ যাবলৈ ইমান সোনকালে ওলালা যে অঁ মই যে কৈছিলোঁ ছাৰে মোক সহায় কৰিবলৈ কাৰণে এজন কৰ্মচাৰী এপইণ্ট কৰিছে আজি তেওঁ অফিচত জইন কৰিব গতিকে মই অফিচলৈ আজি অলপ সোনকালে যাওঁ আহোঁতে চাগে দেৰি হ'ব ন অলপ সময় লাগিব কিয় সুধিলা নাই মই এঠাইলৈ আজি যাম বুলি ভাবিছোঁ তুমি কলৈ পিছত ক'ম ফোনত এতিয়া যোৱা কলৈ যাবা কোৱাচোন আৰে টেনশ্যন ল'ব নালাগে মই ফোনত ক'ম নহয় যোৱা ৰঞ্জন তোমাৰ হ'লনে উফ ৰাম কামবোৰ কৰি আজৰি হৈছোহে হৈছে ৰ'ব আৰে তুমি অফিচলৈ যাবলৈ ৰেডি হোৱা নাইচোন কাপোৰযোৰ পিন্ধোতে কিমান সময় লাগেনো আৰু আপুনি ইমান কষ্ট কৰি আছে তাৰ আগতে আপোনাক কিবা এটা খাবলৈ দিওঁ হ'ব বেছি দেৰি কৰিব নালাগে পল্লৱক মই 10 বজাৰ আগত অফিচ পামগৈ বুলি কৈছোঁ আৰু অফিচ গৈ তোমাক কামবোৰ দেখুৱাই দিবলৈ আছে আৰু মানুহবোৰৰ লগত চিনাকিও কৰাই দিবলৈ আছে যোৱা যোৱা সোনকালে ওলোৱাগৈ ৰ'ব ৰ'ব মই ফটকে আহি আছোঁ চাহকাপ দিবা নেকি দিম ৰ'ব চাওঁ শুনাচোন তুমি দেখোন কথাবিলাক আজি অলপ বেলেগ ধৰণে কৈছা কি হৈছে তোমাৰ মই কৰা প্ৰতিটো কামতে আপুনি ভুলবোৰ ঠিকেই দেখা পায় কিন্তু আপুনি যে মোক কিমান কথা নোকোৱাকৈ থাকে পত্নী হিচাপে আপোনাৰ সকলোবোৰ কথা মই জানো জানিব নালাগে কি কথা লুকুৱালো আপুনি পলাশৰ লগত এতিয়াও সম্পৰ্ক ৰাখিছে গুৱাহাটীলৈ গ'লে এতিয়াও আপুনি পলাশৰ লগত কথা পাতে হ'ব এতিয়া আচৰিত হোৱা দেখুৱাব নালাগে মই সকলো কথা গম পাইছোঁ দিয়ক আগতে ভাবিছিলোঁ কথাবোৰ মিছা কিন্তু এতিয়াতো দেখিছোঁ সকলোবোৰ কথাই সঁচা মই পলাশৰ লগত সম্পৰ্ক ৰাখি আছোঁ কি কৈছা তুমি এইবোৰ মই কেতিয়া তাক ফোন কৰিলোঁ কেতিয়া তাৰ লগত কথা মই কি জানো আপুনি নিজকে সোধক হ'ব দিয়ক মোক ক'ব নালাগে মইনো কোন ৰ'বাচোন অশ্ৰু এইখন ঘৰত পলাশৰ কথা ক'ৰ পৰা আহিল মই আনিছো নে কিবা সিদ্ধাৰ্থই গুৱাহাটীলৈ গৈ সকলোবোৰ গম পাই আহি মোক কৈছেহি অঁ এতিয়াই তাক মাতি সকলোবোৰ সুধিলে গম পাব আপুনি সিদ্ধাৰ্থই কৈছে মই পলাশৰ লগত যোগাযোগ ৰাখিছো কিন্তু সি এনেকে কিয় ক'লে মইনো কেনেকৈ জানিম অ খুৰা কওক আচ্ছা তই খুৰীৰ আগত এইবিলাক কি কৰি গৈছ মানে খুৰাদেউ এতিয়া ঘৰত অশান্তি কৰি আছে কি
মই পলাশৰ লগত যোগাযোগ ৰাখিছোঁ। এইবোৰ কথা তই ক'ত শুনিছ? নহয় খুৰাদেউ, সকলো কথা দেখোন আপুনি জানে, মইনো আৰু কি ক'ম। মই জানো। আচ্ছা তই এতিয়া ক'ত আছ? ওলাই আহিছিলোঁ। তই য'তে আছ এই মুহূৰ্ততে আমাৰ ঘৰলৈ আহ, মই ঘৰতে আছোঁ। ঠিক আছে, গৈ আছোঁ। নিয়াৰিকে কাম কৰি থকা দেখা পায়। তেওঁ যিকোনো মুহূৰ্তত যিকোনো ফাইল খুজি দিব পাৰে। তেতিয়া কিন্তু ইটো নাই হোৱা সিটো নাই হোৱা বুলি নকব, মই কিন্তু বৰ লাজ পাম। আৰু আজি মিটিংখনৰ বাবে দুজন মানুহ মোৰ লগত থাকি এৰেঞ্জমেণ্টত মোক হেল্প কৰিব। আপোনালোকে কাম কৰক। আরে পল্লবর লগত অকল মোরেই চিনাকি নহয় নহয়, মৃত্তিকরও চিনাকি। মানে মোর এক্সিডেন্টর সময় মৃত্তিকা আর রুঞ্জুন মোর লগত আছিল। তেতিয়া মৃত্তিকা পল্লবক লগ পাইছিল, মৃত্তিকা লগ পাইছে যেতিয়া রুঞ্জুনেও লগ পাইছে। রুঞ্জুনেও লগ পাইছে? মৃত্তিকে বাৰু পলাশক চিনি নাপায়, কিন্তু রুঞ্জুনেতো পায়। তাইতো মোক কলে। নহয় খুড়া, আপুনি বুঝা নাই, কথাবোৰ অলপ বেলেগ। তই খুৰীয়াৰ লগত এইবোৰ কি কৈছ? মই পলাশৰ লগত যোগাযোগ ৰাখিছোঁ। নহয় মানে যোগাযোগ ৰখা কথাটোত মই বেয়া পোৱা নাই, কিন্তু কথাবিলাক মই এতিয়াহে গম পাইছোঁ। কি কথা নকওঁ কিয়, সি গুৱাহাটীলৈ গৈ সেই পল্লৱ নামৰ ল'ৰাজনক লগ পাইছে, আৰু সি গম পালে যে পল্লৱে পলাশ। কথাখিনি মোক সি আহি ক'লে, কথা সিমানেই। পল্লৱেই পলাশ? মই ঠিক বুজা নাই। এই যে পেঞ্চনৰ কাম কৰি থকা ল'ৰাজন মানে পল্লৱ, এক্সিডেণ্টত যে আপোনাক নাৰ্ছিং হোমলৈ নি সহায় কৰিছিল, তেওঁ প্ৰকৃততে পল্লৱ নে পলাশ নে দুইটা নামৰ মানুহ একেজনে কওকচোন। সিটো পল্লৱ, মইতো তাৰ লগত ফোনত কথা পাতিছোঁ, কিন্তু সি পলাশ হ'ব কেনেকৈ? ইমানখিনি সহায় কৰাৰ পাছত আপুনি ল'ৰাজনক এবাৰো দেখা নাই? নাই, তাৰ লগত মোৰ ফোনতে চিনাকি, তাক মই এবাৰো দেখা নাই। এইটো কেনেকুৱা কথা, আপুনি কেতিয়াও লগ নোপোৱা ল'ৰা এজনক আপোনাৰ পেঞ্চনৰ কামখিনি কৰিবলৈ দি দিছে? ইমান বিশ্বাস আপোনাৰ কেতিয়াৰ পৰা হ'ল কওক? আৰে পল্লৱৰ লগত অকল মোৰেই চিনাকি নহয় নহয়, মৃত্তিকৰো চিনাকি। মানে মোৰ এক্সিডেণ্টৰ সময়ত মৃত্তিকা আৰু ৰুঞ্জুন মোৰ লগত আছিল, তেতিয়া মৃত্তিকাই পল্লৱক লগ পাইছিল, মৃত্তিকে লগ পাইছে যেতিয়া ৰুঞ্জুনেও লগ পাইছে। ৰুঞ্জুনেও লগ পাইছে? মৃত্তিকে বাৰু পলাশক চিনি নাপায়, কিন্তু ৰুঞ্জুনেতো পায়। তাইতো মোক ক'লে। নহয় খুৰা, আপুনি বুজা নাই, কথাবোৰ অলপ বেলেগ। মই বাৰু ৰুণৰ লগত কথা পাতিম, কিন্তু এই পল্লৱে যে পলাশ এই কথাটো মই খাটাং। মানে খুৰাদেউ, সিদিনা যেতিয়া আপোনাৰ পেঞ্চনৰ কাগজখিনি দিবলৈ মই গৈছিলোঁ, তেতিয়া সেইখিনি নিবলৈ পলাশেই আহিছিল, কিন্তু সি মোক দেখা পায় তাৰ পৰা তৎক্ষণাত নোহোৱা হ'ল। আৰু সেই গোটেই ঘটনাটো সি মোক পতিয়ন নিয়াবলৈ সি বেলেগ এজন ল'ৰা মোৰ ওচৰলৈ পল্লৱ বুলি পঠাই দিছে। কথাটো মই সেইদিনাই অনুমান কৰি মই সেইদিনা পল্লৱক ফোন কৰিছিলোঁ আৰু বৰিকো ফোন কৰি কথাবিলাক জনাইছিলোঁ। কিন্তু তই আজি কি অনুমানৰ ভিত্তিত কথাখিনি কৈছ? মই সেইজন ল'ৰাক লগ পাইছোঁ যিজনক পলাশে পল্লৱ বুলি মোৰ ওচৰলৈ আপোনাৰ ডকুমেণ্টখিনি নিবলৈ পঠাই দিছে। মইনা, তুমি কিন্তু মই কোৱা মতে কামবোৰ কৰিবা দেই, চাবা যাতে কোনেও বেয়া নাপায়। আৰু শুনা, কাইলৈ ৰাতিপুৱাই চাকি এগছ জ্বলাই দিবা, মা দেউতাক সেৱা কৰিবা। এতিয়া ৰাখিছোঁ দেই। কালৈ ফোন কৰিছিলা? মইনালৈ। কিবা কথা আছিল? অঁ হ'ল আৰু, কাইলৈ বিহু নহয় জানো, বিহু বুলি ঘৰ এখনত কিমান কাম কৰিবলগীয়া থাকে। তাকে মইনাক অকণমান বুজাই দিলোঁ, আৰু আজি উৰুকা বুলি ঘৰখনত বা কি কৰিছে খবৰো ল'লোঁ। বাহ, তুমি তাৰমানে ইয়াৰ পৰাই সব মেনেজ কৰি আছা? সেইখিনি মোৰ দায়িত্ব দিয়কচোন, সেইখিনি নকৰিলে হ'ব জানো। আৰু আপুনি এতিয়া মোৰ ওচৰত এনেকৈ থাকিলে নহ'ব, বিহু বুলি ঘৰখনত মানুহ থাকিব লাগে। কিন্তু তুমি যে ঘৰৰ মানুহজনী হৈ বাহিৰত আছা। মোৰ কথা বেলেগ, কিন্তু আপুনি নাথাকিলে নহ'ব নহয়, বিহু বুলি ঘৰখনত কিমান মানুহ আহিব। আৰু এইখিনি সময়ত আপুনি মোৰ ওচৰত এনেকৈ থকাটো শুনিবলৈও বেয়া হয় দিয়কচোন। হ'ব দিয়া, সেইবোৰ তুমি চিন্তা কৰিব নালাগে, আৰু মইতো ইয়াত এনেই থকা নাই, তোমাকতো ৰুমটো দেখুৱাই দিলেই নহ'ব, ইয়াৰ পৰিৱেশ, অফিচৰ ষ্টাফ সকলোৰে লগত চিনাকিও কৰাই দিব লাগিব। সেইটোতো হয়, আৰু মোৰো ঘৰৰ সকলো মানুহৰ লগত বিহু বুলি একেলগে এসাঁজ খাবলৈ বৰ মন, কিন্তু কেতিয়া যে সেই দিনবোৰ আহিব। ভগৱানক ময়ো তাকেই প্ৰাৰ্থনা কৰি আছোঁ, চাব সেইদিন সোনকালেই আহিব।
দেৰি আপুনি সিদ্ধাৰ্থলৈ ফোনটো কৰিলেনে সিদ্ধাৰ্থলৈ আকৌ কিয় ফোন কৰিব লাগে কিয় মানে কাইলে বিহু মই আজি পিঠা পনা কেইটামান বনাওঁ কি পাৰে যদি ৰুজনক কেইটামান দি থৈ আহকগৈ সি গুৱাহাটীৰ পৰা আহি পাইছেহি আকৌ তাক ছোৱালীজনী আৰু বিহু বুলি একো এটা নাখাবনে সেইকাৰণেহে কৈছো কৰকচোন ফোনটো তালে ঠিক আছে তুমি ফোনটো আনা বিহুৰ বতৰ কিবা ক'ত আছেগৈ আকৌ আৰু হেৰি নহয় ফোনটো কৰি আপুনি মোক অকণমান ইটো সিটো কামত সহায় কৰি দিয়ক হ'ব দিয়া পৰীকো মাতিছিলোঁ তাৰ আকৌ ঘৰটো কাম থাকে নহয় চাউল কেইটামান দি আছিলোঁ এতিয়া অকলে খুন্দাটো আকৌ দিগদাৰো হ'ল নহয় হ'ব দিয়া মই সহায় কৰি দিম দিয়া আহক ভিতৰলৈ আহক ফোনটো কৰি খুৰা কওক ক'ত আছ তই মই বজাৰত আছো মাছৰ বজাৰত মাছৰ বজাৰত অঁ কিয় আজি উৰুকা নহয় নেকি তাৰমানে ভালকৈ এসাঁজ খাওঁ বুলি ভাবিছোঁ বুজিলে নাই মাছ এটা দাম ধৰাই আছো কওকচোন তই পাক আহিবিচোন তোৰ লগত কথা এটা আছে অঁ কওকচোন উৰুকা বুলি ৰাতিৰ সাঁজ আমাৰ লগতে খাবি আকৌ সেইটো আৰু ক'বলগীয়া কথা নেকি মই বজাৰ চজাৰ কৰি গৈ আছো আপুনি খালি বেলেগ বজাৰ নকৰিব হ'ব দে থৈছোঁ আহ মনবিলাক মানে উগুল ঢুগুল লাগি আছে আৰু তাকেই বিহুটো আৰু তোমালোকৰহে ক'তনো আৰু আমাৰ একদম ঠিক ধৰিছা এতিয়া বিহু বুলিতো মোক মাতিয়ে আছে কোনে কোন হ'ব আৰু তিনি চাৰিজনীমান ছোৱালী মানে নিজৰ হাতেৰে বোৱা গামোচা ৰুমাল কাটি দিওঁ দিওঁকৈ ৰৈ আছে মৰম আকলোৱা ছোৱালী কেইজনীমান আছে যে এতিয়া তাকে ভাবি আছো আনিবলৈহে বাকী আছে যাওঁনে নাযাওঁ বাৰু যোৱা যোৱা একেবাৰে মৰমৰ দীঘেৰে চেনেহৰ বাণীৰে গামোচা বৈছে নহয় লৈ আনাগৈ তাকে এতিয়া বিহু বুলি মোৰ গান এটাহে মনত পৰি আছে বুজিছা গান অঁ চোৱাচোন এতিয়া গামোচাখন বেলেগৰ পৰা আনিবলগীয়া কথাটো কিমান ডাঙৰ কথা বেয়া লাগিছে বুজিছা আজি মই আনে দিয়া গামোচাখনেই কিয় ল'ব লগা হ'ল অনব গামোচা বব জানানে আমাৰ ঘৰৰ এজনীয়ে আকৌ গামোচা বব নাজানে হ'ব হ'ব তুমি কি কাট মাৰিছা মই বুজি পাইছো বুজি যে পালা ভাল লাগিল পিছে আজিকালি অসমীয়া শিপিনী নাই নহয় চেনেহীয়ে চেনাইক দিব লাগে বুলিয়েই টাউনৰ পৰা বেলেগ ৰাজ্যত বনোৱা গামোচা কিনি আনিহে দিয়ে আগৰ দিন নাইতো হয়নে অঁ আৰু আগৰ দৰে মৰম চেনেহো নাই নহয় অঁ হয় নেকি তেতিয়াহ'লে আহঁতৰ তলতে ৰৈ থাকিবা যিজনী চেনেহীৰ পৰা পিন্ধিবলৈ ইচ্ছা আছে তাইয়ে গামোচা এখন নি পিন্ধাই দিব দিয়া একদম ঠিক কথা কৈছা তুমি শুনি বৰ সন্তোষ পালোঁ পিছে চেনেহী এজনী থকা হ'লেও এতিয়া বিহু বুলি বিহু গানবিলাক শুনিবলৈ মন নোযোৱা হৈছে গম পোৱানে হ'ব হ'ব মুখ চুপতি মাৰিবলৈ আৰু মানুহ বিচাৰি নাপালা ন মুখ চুপতি নহয় আজি সন্ধিয়া উৰুকাৰ ভাত খাজ খুৰাৰ ঘৰতে খাম কিবা কাম আছে যদি সোনকালে কৰি লোৱা বজাৰ বাৰু যি কৰিব লগা মই কৰিম আচ্ছা মাক কৈ থৈ যাব লাগিব নি যোৱা নালাগে এনে বেছি লগতে হাঁহ মাংস আৰু জহা কোমোৰা এটাও লৈ আহিছো তইনো ইমানখিনি বজাৰ কিয় কৰি আনিব লাগে ভোগালী বিহু ভোগ কৰিব লাগে নাখালে কেনেকৈ হ'ব লোকৰনো আৰু টকাৰ আকাল লাগিছেনে আমাৰ ঘৰৰ এজনীয়ে আকৌ মাছ ৰান্ধিব নেজানে এইখন লওক গামোচা আৰু এইখন চাদৰ বিয়াৰ পিছৰ প্ৰথম বিহু বুলিতো মা দেউতাক সেৱা এটা কৰিবলৈকে নাপালোঁ গতিকে এয়া আপোনাৰ হাততে দি পঠিয়ালোঁ বিহু বুলি মা দেউতাক মই দিয়া বুলি ক'ব আৰু মা দেউতাক আপুনি সেৱা এটাও কৰিব কৰিব কিন্তু আৰু যাওঁতে মইনা কাবেৰী আৰু শিল্পীলৈ কিবা এটা ভালকৈ কিনি নিব ঠিক আছে বাৰু আৰু তোমালৈ মোক একো নালাগে
কিবা লাগিলে মই আপোনাক কম নহয়। তুমি জানো আজিলৈকে মোক কিবা লাগে বুলি কৈ পাইছা। এই হ'ব, আপুনি এতিয়া মোৰ কথা চিন্তা কৰি থাকিব নালাগে। এইখন লওক গামোচা, কাইলৈ বিহু বুলি মা দেউতাক সেৱা কৰোঁতে এইখন গাত ল'ব। ঠিক আছে দিয়া, সোনকাল কৰা বুইছা। ৰ'ব, সোনকালে কৰিলে নিসিজিব নহয়। তোমাৰ কষ্ট হ'ব বুলিহে মই খৰখেদাখন লগাইছো। একো কষ্ট হোৱা নাই মোৰ, আৰু পৰি আহিবই নহয় ঘৰৰ কামখিনি কৰি। বৰমা, এই আহি পালেহি এতে। তোৰ নাম লওঁতেই তই পালি। নহয়, ঘৰতো পিঠা বনাবলৈ আছিল যে সেইকাৰণে দেৰি হ'ল আকৌ। যাচোন যা, মূৰাটোলৈ আগে যা। অঁ বুইছা, এনেকে চুঙা পিঠা বনালে মোৰ ৰুণলৈ বৰকে মনত পৰে। বৰা চাউলৰ চুঙা পিঠা তাই কমখন ভাল পাইছিল নে? অকল ৰুণেই নে, বিহু বুলি ক'লে ঘৰখনৰ আগৰ পৰিৱেশ নাইকিয়াই হ'ল আৰু। পিঠা পনা কেইটামান নবনালে বেয়া লাগে বুলিহে। অ' বৰমা, হ'ব দিয়কচোন, এই উৰুকাৰ দিনাও এইবিলাক কথা পাতি মন বেয়া কৰিব নালাগে। অ' বৰতা, সিদ্ধাৰ্থ তাক ফোন এটা কৰকচোন। মোক মাতিলেও তেখেত বা কিহত ব্যস্ত। কৰকচোন, ফোন কৰিব নালাগে, ৰ'বা মই আহি পালোঁ। ঐ খুৰা, বা ইমান ঠাণ্ডা পৰিছে বাৰু। ঐ খুৰা, এইটো লওকচোন, দৈ লৈ আহিছে একদম খাটি মোহৰটো। দে, লোকেল মাছ ডাঙৰ ডাঙৰকৈ পিচ কৰি লৈ আহিছোঁ, লগতে হাঁহ মাংস আৰু জহা কোমোৰা এটাও লৈ আহিছোঁ। এই তইনো ইমানখিনি বজাৰ কিয় কৰি আনিব লাগে? ৱা, অ' ভোগালী বিহু, ভোগ কৰিব লাগে, নাখালে কেনেকৈ হ'ব? লোকৰনো আৰু টকাৰ আকাল লাগিছেনে? আমাৰ ঘৰৰ এজনীয়ে আকৌ মাছ ৰান্ধিব নেজানে। চব সময়তে পটু আমি কিয় কৰি থাকা তুমি? গানহে গাইছোঁ। এইফালে খুৰীৰ হাতৰ জুতি কেনেকৈ পাহৰো কওকচোন। মোৰ লগৰ কেইটা মানে এইখিনিতে ভেলাঘৰ সাজি ভোজ খাইছে, মোকো মাতিছিলে, মই নগ'লো। কাইলৈ ৰাতিপুৱাই গৈ মেজিৰ ওচৰত সেৱা এটা কৰি আহিম আৰু, আমাৰ ইয়াতে ভাল নে কি কোৱা পৰি? আৰু মই ভোজ খাবলৈ গ'লে আপোনালোক জানো ইয়াত অকলশৰীয়া হৈ নপৰিব। হেৰা দে, তহঁত হ'লে আমাৰ কাৰণে বহুত ত্যাগ কৰিবলগা হৈছে। নাই খুৰা, আচলতে বিহুৰ দিনা নিজৰ মানুহখিনিৰ লগত একেলগে ভাত সাজ খোৱাৰ মজাটো বহুত বেলেগ। আৰু আপোনালোকক ইয়াত এৰি মই জানো তাত শান্তিৰে ভাত সাজ খাব পাৰিম। সৰুৰ পৰাতো ইয়াতেই উৰুকাৰ ভাত সাজ খাই আহিছোঁ, যেতিয়ালৈকে ঈশ্বৰে কয় ইয়াতে খাম আৰু, নে কি? হয় দে, তহঁতকেইটা নহ'লে যে আমাৰ কি হ'লহেঁতেন? একো নহ'লহেঁতেন, পিছে ইয়াতে ভোজ খাওঁ বুলি ভাবিলোঁ যেতিয়া জুহালতে খাওঁ নেকি? অঁ, ইয়াতে। মাহঁতো আহি আছে তোমাৰ? অঁ, মাহঁত আহি আছে, তোমালোকৰ আহিব চাগে অলপ পাছত। অঁ অঁ অঁ, দে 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 দে, লাগি যাচোন এতিয়া কামত, যা। ভালকে উঠিছে নহয় জুকুৰা? জুকুৰা ভাল উঠিছে। কি হল? কাটি দিলে দেখোন। এক মিনিট, আপোনাক মই সঁচাকে বুজি পোৱা নাই। আচলতে আপুনি কোন পক্ষত আছে, কাবেৰীৰ নে পৱনৰ? কিয়? আপোনাক দেখি পৱনৰ পক্ষত থকা যেনহে লাগিছে। দেউতা, তই কোনে তোক এইখন ঘৰত সোমা বুলি অনুমতি দিলে? আৰু তই দেউতা বুলি কাক মাতিছ? নহয় মানে দেউতা, ওলা এতিয়াই ইয়াৰ পৰা ওলা।